নমস্কাৰ। এই মুহূৰ্তত আন এক গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছো। ড্ৰাগছৰ চোৰাং সৰবৰাহৰ সমান্তৰালকৈ অসম আৰক্ষী এতিয়া তৎপৰ হৈ পৰিছে বাৰ্মিজ চুপাৰী চোৰাং সৰবৰাহৰ বিৰুদ্ধে। আৰু শেহতীয়াকৈ কাছাৰ আৰক্ষীয়ে ক্ষেত্ৰত বৃহৎ সফলতা লাভ কৰিছে। কিয়নো কাছাৰ আৰক্ষীয়ে এক বৃহৎ অভিযানৰ জৰিয়তে প্ৰায় 1 কোটিৰো অধিক টকাৰ বাৰ্মিজ চুপাৰী জব্দ কৰিবলৈ সক্ষম হৈছে। এই মুহূৰ্তত সবিশেষ আমি জনাই আছো। কাছাৰত ধৰা পৰিছে প্ৰায় 1 কোটি টকাৰ বাৰ্মিজ চুপাৰী। গোপন সূত্ৰৰ পম খেদি কাছাৰ আৰক্ষীয়ে এক অভিযান চলায়। কাবুগঞ্জ আৰু পালংঘাটৰ ৰাস্তাৰ পৰা উদ্ধাৰ কৰা হয় এই বৃহৎ পৰিমাণৰ চুপাৰী। আৰু ইয়াৰ লগতে দুজনকৈ চুপাৰী সৰবৰাহকাৰীকো আটক কৰিছে কাছাৰ আৰক্ষীয়ে। গোটৰ গুৰুত্বপূৰ্ণ খবৰটো জনাইছো, কিয়নো সমগ্ৰ ৰাজ্যতে ড্ৰাগছৰ চোৰাং সৰবৰাহৰ সমান্তৰালকৈ বাৰ্মিজ চুপাৰী চোৰাং সৰবৰাহৰ বিৰুদ্ধে এতিয়া তৎপৰ হৈ পৰিছে অসম আৰক্ষী। আৰু এই অভিযানৰ মাজত কাছাৰ আৰক্ষীয়ে এক বৃহৎ অভিযান চলাই বাৰ্মিজ চুপাৰী এনে সৰবৰাহৰ বিৰুদ্ধে গোপন সূত্ৰৰ পম খেদি কাছাৰ আৰক্ষীয়ে কাছাৰৰ সোণাই থানাৰ অচি মনোজ ৰাজবংশীয়ে এক বৃহৎ অভিযান চলাই এই বাৰ্মিজ চুপাৰী সৰবৰাহৰ বিৰুদ্ধে। আৰু দুটাকৈ স্থানত কাছাৰ জিলাৰ দুটাকৈ স্থানৰ পৰা এক বৃহৎ পৰিমাণৰ বাৰ্মিজ চুপাৰী জব্দ কৰিবলৈ সক্ষম হৈছে কাছাৰ আৰক্ষীয়ে। দুজনকৈ লোকক বাৰ্মিজ চুপাৰী সৰবৰাহ কৰা দুজনকৈ লোককো আটক কৰিবলৈ সক্ষম হৈছে কাছাৰ আৰক্ষীয়ে। আৰু কাছাৰৰ সোণাই থানাৰ অচি মনোজ ৰাজবংশীয়ে এক গোপন সূত্ৰৰ পম খেদি এই অভিযান অব্যাহত ৰাখিছিল। আৰু এই অভিযানৰ মাজত এক বৃহৎ সফলতা লাভ কৰিছে, কিয়নো 1 টকা 2 টকা নহয় প্ৰায় 1 কোটিৰো অধিক মূল্যৰ বৃহৎ পৰিমাণৰ বাৰ্মিজ চুপাৰী কাছাৰ আৰক্ষীয়ে জব্দ কৰিছে। আৰু কাছাৰ জিলাৰ আবুগঞ্জ আৰু পালংঘাটৰ পৰা উদ্ধাৰ কৰা হৈছে বৃহৎ পৰিমাণৰ চুপাৰী। পোনপটীয়া দৃশ্যাংশ আমি দেখুৱাইছো ইনিউজেনৰ প্ৰতিগৰাকী দৰ্শকক। পুনৰ জনাইছো মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰটো, কিয়নো দেখিবলৈ পোৱা গৈছে অসম আৰক্ষী তৎপৰ হৈ পৰিছে ড্ৰাগছৰ সৰবৰাহৰ বিৰুদ্ধে। আৰু ইয়াৰ সমান্তৰালকৈ বাৰ্মিজ চুপাৰী ৰাজ্যত অব্যাহত থকা বাৰ্মিজ চুপাৰীৰ চোৰাং সৰবৰাহৰ বিৰুদ্ধেও আৰক্ষী এতিয়া তৎপৰ হৈ পৰিছে। আৰু আৰক্ষীৰ তৎপৰতাৰ মাজত দেখিবলৈ পোৱা গৈছে কাছাৰ আৰক্ষীয়ে এক অভিযান চলাই এই বাৰ্মিজ চুপাৰীৰ চোৰাং সৰবৰাহৰ বিৰুদ্ধে। আৰু এই ক্ষেত্ৰত কাছাৰ আৰক্ষীয়ে এক বৃহৎ সফলতা লাভ কৰিছে, কিয়নো দুখন বাহনৰ লগতে বাৰ্মিজ চুপাৰী ভৰ্তি দুখন বাহনৰ লগতে দুজনকৈ বাৰ্মিজ চুপাৰী সৰবৰাহকাৰীক আটক কৰিবলৈ সক্ষম হৈছে কাছাৰ আৰক্ষী। আৰু প্ৰথমতে আৰক্ষীয়ে আবুগঞ্জত অভিযান চলায়। আৰু এই অভিযানৰ সময়ত এখন গাড়ীত বহু পৰিমাণৰ বস্তা উদ্ধাৰ হয় বাৰ্মিজ চুপাৰী ভৰ্তি। আৰু ইয়াৰ পিছতেই পালংঘাটত দ্বিতীয়টো অভিযান চলাই কাছাৰ আৰক্ষী। আৰু ইয়াৰ এই উক্ত স্থানতো কাছাৰ আৰক্ষীয়ে বৃহৎ সফলতা লাভ কৰিছে। আৰু মুঠ প্ৰায় 1 কোটিৰো অধিক মূল্যৰ বাৰ্মিজ চুপাৰী জব্দ কৰিবলৈ সক্ষম হৈছে কাছাৰ আৰক্ষী। আৰু প্ৰায় 150 কুইণ্টল চুপাৰী বাজেয়াপ্ত কৰিছে কাছাৰ আৰক্ষীয়ে। আৰু আৰক্ষীয়ে বাজেয়াপ্ত কৰা এই চুপাৰীখিনিৰ বজাৰ মূল্য প্ৰায় 1 কোটিৰো অধিক বুলি জানিব পৰা গৈছে। যিটোকে দেখিবলৈ পোৱা গৈছে ৰাজ্যত অব্যাহত থকা ড্ৰাগছৰ সৰবৰাহৰ বিৰুদ্ধে এতিয়া তৎপৰ হৈ পৰিছে অসম আৰক্ষী। অসমৰ প্ৰান্তে প্ৰান্তে আৰক্ষী প্ৰশাসনে জোৰদাৰ অভিযান চলোৱা পৰিলক্ষিত হৈছে। ইয়াৰ সমান্তৰালকৈ গৰুৰ চোৰাং সৰবৰাহ লগতে বাৰ্মিজ চুপাৰীৰ এনে চিণ্ডিকেট আৰু বাৰ্মিজ চুপাৰীৰ চোৰাং সৰবৰাহৰ বিৰুদ্ধেও অসম আৰক্ষী বেছ তৎপৰ হোৱা পৰিলক্ষিত হৈছে। আৰু আৰক্ষীৰ এনে তৎপৰতাৰ ভিত্তিতে এক অভিযান চলাই কাছাৰ আৰক্ষী আৰু জব্দ কৰিবলৈ সক্ষম হৈছে প্ৰায় 150 কুইণ্টলৰো অধিক বাৰ্মিজ চুপাৰী। আৰু এই চুপাৰীখিনিৰ বজাৰ মূল্য হৈছে প্ৰায় 1 কোটিৰো অধিক টকা। আৰু এই চুপাৰীখিনি মিজোৰামৰ পৰা অসমলৈ লৈ অহা হৈছিল বুলি জানিব পাৰিছে কাছাৰ আৰক্ষীয়ে। যিহেতুকে দুজনকৈ সৰবৰাহকাৰীক আৰক্ষীয়ে আটক কৰিছে আৰু তেওঁলোকক সোধপোছ কৰাৰ পিছতে এই চুপাৰীখিনি মিজোৰামৰ পৰা লৈ অহা হৈছিল বুলি ব্যক্ত কৰিছে দুয়োগৰাকী সৰবৰাহকাৰীয়ে।
আৰু এই মুহূৰ্তত পুনৰ উল্লেখ কৰিছো গুৰুত্বপূৰ্ণ খবৰটো কিয়নো কাছাৰ আৰক্ষীয়ে বাৰ্মিজ চুপাৰী যি সৰবৰা চলি আছে সমগ্ৰ ৰাজ্যতে ইয়াৰ বিৰুদ্ধে এক জোৰদাৰ অভিযান চলোৱা পৰিলক্ষিত হৈছে আৰু এই অভিযানত প্ৰায় 150 কুইণ্টলৰো অধিক বাৰ্মিজ চুপাৰী কাছাৰ আৰক্ষীয়ে জব্দ কৰিছে সোণাই থানাৰ অচি মনোজ ৰাজবংশী এই অভিযান অব্যাহত ৰাখে আৰু এই মনোজ ৰাজবংশীৰ নেতৃত্বত চলা এই অভিযানত প্ৰায় 150 কুইণ্টলৰো অধিক চুপাৰী জব্দ কৰিছে আৰক্ষীয়ে লগতে দুজনকৈ সৰবৰাহকাৰী বাৰ্মিজ চুপাৰী সৰবৰাহকাৰীকো আটক কৰিছে কাছাৰ আৰক্ষীয়ে দুখনকৈ বাহন বাৰ্মিজ চুপাৰী ভৰ্তি দুখনকৈ বাহন আৰক্ষীয়ে জব্দ কৰিছে ইতিমধ্যে এই মুহূৰ্তত আমাৰ হাতত মন্তব্য আহি পৰিছে অচি মনোজ ৰাজবংশীৰ এই সন্দৰ্ভত তেখেতৰ বিশেষ প্ৰতিক্ৰিয়া আগবঢ়াইছো যিটোকে উল্লেখ কৰিছো কাছাৰ জিলা আৰক্ষীয়ে বৃহৎ সফলতা লাভ কৰিছে বাৰ্মিজ চুপাৰী চোৰাং সৰবৰাহৰ ক্ষেত্ৰত আৰু ইতিমধ্যে আৰক্ষীয়ে প্ৰায় 150 কুইণ্টলৰ অধিক বাৰ্মিজ চুপাৰী জব্দ কৰিছে আৰু এই জব্দ কৰা বাৰ্মিজ চুপাৰীখেৰে বজাৰ মূল্য হৈছে প্ৰায় 1 কোটিৰো অধিক টকা আৰু এই সন্দৰ্ভত বিশেষ প্ৰতিক্ৰিয়া আগবঢ়াইছে অতিৰিক্ত আৰক্ষী অধীক্ষকগৰাকীয়ে তেখেতৰ বিশেষ প্ৰতিক্ৰিয়া এই মুহূৰ্তত আগবঢ়াইছো হয় এটা আমাৰ এটা খবৰ এটা আছিলে ভিতৰুৱা এই খবৰটোৰ ওপৰত ভিত্তি কৰি আমি দুখন স্ক্ৰেপ অনা ট্ৰাক জব্দ কৰিছোঁ আৰু এই একচুৱেলি স্ক্ৰেপ অনা ট্ৰাককেইখনৰ ভিতৰত বাৰ্মিজ চুপাৰী লুকুৱাই আনিছিলে আৰু এই সংক্ৰান্তত আমি দুজন লোকক কৰায়ত্ব কৰিছোঁ আৰু লোক দুজনৰ ঘৰত আমি এটা চুপাৰী গোডাউনো এটা আমি জব্দ কৰিছোঁ তাৰ পৰা চুপাৰী ক'ত ক'ৰ পৰা আনিছে এইটো মিজোৰামৰ পৰা আনিছিলে তেওঁলোকে বেছিকেলি ট্ৰাক দুখন মিজোৰামৰ পৰা আনিছিলে স্ক্ৰেপ কিন্তু স্ক্ৰেপৰ জেগাত একচুৱেলি স্ক্ৰেপৰ তলত তেওঁলোকে চুপাৰী লুকুৱাই আনিছিলে এতিয়ালৈকে আমি এচাৰ্টেইন কৰিব পৰা নাই কিয়নো এতিয়াও আনলোডিং চলি আছে গতিকে চুপাৰী গোটেই কোৱান্টিটিটো গম পোৱাৰ পিছতে আমি এটা কিবা এপ্ৰক্সটো 1 কৰোৰ প্লাছ হ'ব হয় আৰু এই মুহূৰ্তত পুনৰ জনাইছো গুৰুত্বপূৰ্ণ খবৰটো কিয়নো কাছাৰ আৰক্ষীয়ে বৃহৎ সফলতা লাভ কৰিছে বাৰ্মিজ চুপাৰী চোৰাং সৰবৰাহৰ বিৰুদ্ধে ইতিমধ্যে দুজনকৈ সৰবৰাহকাৰী কাছাৰ আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে লগতে আৰক্ষীয়ে জব্দ কৰিছে প্ৰায় 150 কুইণ্টলৰো অধিক বাৰ্মিজ চুপাৰী আৰু আৰক্ষীয়ে জব্দ কৰা এই বাৰ্মিজ চুপাৰীখিনিৰ বজাৰ মূল্য হৈছে প্ৰায় 1 কোটিৰো অধিক টকা এই মুহূৰ্তত আমাৰ হাতত মন্তব্য আহি পৰিছে দুয়োগৰাকী আৰক্ষী আটক কৰা দুয়োগৰাকী সৰবৰাহকাৰী মন্তব্য আৰু সেই মন্তব্য আমি আগবঢ়াইছো গোদামে লগাইছে গাড়ি লগানির বাদে গাড়ি ভিতরে তাই নামা যায় না করোনার লাগি কাপি নাম্বার দিন না গাড়ি ভিতরে আসলাম লোড হওয়ার পরে ত্রিফল লাগাইয়া দিছুন ও আইসি আমি